নমস্কাৰ স্বাগতম আপুনি চাই আছে অপৰাধনামা আৰম্ভণিতে গুৱাহাটী আইআইটিৰ ছাত্ৰ তসিফ আলী ফাৰুকীৰ খবৰ তসিফ আলী ফাৰুকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে মাৰাথন জেৰাৰ অন্ত তসিফক গ্ৰেপ্তাৰ কৰিছে এছটিএফে আইচিছক সমৰ্থন কৰাৰ অভিযোগতে ফাৰুকীক গ্ৰেপ্তাৰ কৰা হৈছে তসিফ ফাৰুকীয়ে যিধৰণে আইএছআইএছক সমৰ্থন কৰিলে খোজকাঢ়ি গৈ থকা অৱস্থা যিধৰণে কৰাত্ব কৰা হ'ল আৰু এই ঘটনাটোৱে কিন্তু স্বাভাৱিকতে উদ্বিগ্নতাৰ সৃষ্টি কৰিছে যে আইএছআইএছে কাক কাক টার্গেট করেছে আকর্ষণ করবলে আইএসআইএসর কিমান মানুষ ঘুরি ফুড়িছে শনিবারে হাজত আটক করা হয়েছিল আইআইটির ছাত্রজনক আইআইটির ছাত্র কিন্তু আইআইটির ছাত্রজন আইএসআইএসর পতাকালয় রাজপথে খোজকাড়ি গৈ আছিল তার পূর্বে কিছু পোস্ট দিছিল আর স্থানীয় লোকে আটক করে আরক্ষী গতাই দিছিল ফারুকী আইএসআইএসর পতাকালয় রাজপথে খোজকাড়ি গৈ থাকা ফারুকীক আরক্ষী গতাই দিয়া হয়েছিল সোশ্যাল মিডিয়াত মুকলিভাবে আইএসআইএসক সমর্থন করেছিল ফারুকীয়ে হাজু আরক্ষী আটক করে এসটিএফক গতাই দিছিল ফারুকীক আর এটা মারাথন জেরা গ্রেপ্তার করার পিছতে অব্যাহত আছে মূল প্রশ্নটো হয়েছে যে আর কোনোবা বা আর কিমান জড়িত হয়ে আছে আজি এসটিএফে আদালতত হাজির করাব ফারুকীক আর এসটিএফর কার্যালয়ত উপস্থিত হয়েছে তসিফর পরিয়ালও আইআইটি গুয়াহাটির ছাত্র তসিফর ঘর হয়েছে দিল্লিত দিল্লিত ঘর পরিয়াল আহি দিল্লির পৰা উপস্থিত হয়েছে আইআইটি গুৱাহাটীর পড়ি আছিল ছাত্র আর তসিফর লগত অন্য ছাত্র জড়িত থাকার পূর্ণ সন্দেহ করা হয়েছে কিন্তু কিমানজন জড়িত হয়ে আছে এই তসিফ ফারুকীক লৈ তসিফক লৈ নানানটা প্রশ্ন স্বাভাবিকতে উত্থাপন হয়েছে আইএসআইএসক সমর্থন করার অভিযোগতে ফারুকীক গ্রেপ্তার করা হয়েছে গুৱাহাটীর আইআইটির গুৱাহাটীর ছাত্র তসিফ আলী ফারুকী তসিফ আলী ফারুকীক এটা মারাথন জেরা এসটিএফে চলাইছে আর এই গোটাই ঘটনার শেহতীয় আপডেট খিনি জানি আমি সংযুক্ত হয়েছো আমার সাংবাদিক বীরিণ সি ডেকার সহ বীরিণ সি বড় উদ্বিগ্নতার বিষয় আইএসআইএস মুকলিকয় সমর্থন করার কথা সোশ্যাল মিডিয়াত লিখি তারপর হাতত পতাকা লওয়া অবস্থাত করাত্ব করলে হাজত আর তারপর এসটিএফর এটা যেহেতু গ্রেপ্তার হয়েছে নিশ্চয়ক বহু প্রশ্নের উত্থাপন হয়েছে বহু প্রশ্নের সম্মুখীন হয়েছে তসিফ ফারুকী নিশ্চয় গীতাশ্রী যে আসলতে যেতিয়া এইগৰাকী আই আই টির ছাত্র তসিফ আলী ফারুকীয়ে যেতিয়া কালি দিনটোত আইচিছৰ প্রতি আকর্ষিত হয়ে যিধরণ আসলে সোশ্যাল মিডিয়াত পোস্ট দিছিল তার পাছতে আসলতে অসমারোহীর বরঘরত যথেষ্ট জোকারণি সৃষ্টি হয়েছিল আর দেখা পাওয়া গেছে পরবর্তী সময় যেটা হাজু সেই দমদমার পর এগারী তসিফ আলী ফারুকীক যেটা আটক করে এসটিএফর কার্যালয় লই আছিল তার যেটা সমগ্র বিষয়টো সন্দর্ভত সোধা পোছা কৰিছিল যে কিহৰ বাবে তেওঁ আইচিছৰ প্ৰতি আসক্তি হ'ল বা আৰু কোন কোন আছে এই ধৰণৰ জেৰাত কিন্তু আচলতে অসম আৰক্ষী যথেষ্ট শংকিত হৈ পৰিছে আমি কিছু সময় পূৰ্বে এই কথাখিনিকে কৈছোঁ যে অসম আৰক্ষী এতিয়া যথেষ্ট পৰিমাণে শংকিত হৈছে সমগ্ৰ আইচিছে যিধৰণে আচলতে অসম তথা উত্তৰ পূৰ্বক জাল পেলাইছে আইচিছে সেই সমগ্ৰ জাল পেলোৱা কাৰবাৰটোক লৈ অসম আৰক্ষী শংকিত হৈছে আৰু কালি নিশা প্ৰায় বহুকেইখন গুৰুত্বপূৰ্ণ বৈঠক এছ টি এফৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হৈছে য'ত অসম আৰক্ষীৰ উচ্চ পদস্থ বিষয়াৰ পৰা এছ টি এফৰ প্ৰত্যেকগৰাকী বিষয়া সেই বৈঠকত উপস্থিত আছিল বৈঠকত একাংশ বিষয়াক আচলতে কিছু কিছু দায়িত্ব দিয়া হৈছে আৰু বৈঠকত কিছু সিদ্ধান্ত উলিয়াবৰ কাৰণে চেষ্টা কৰা হৈছে যে আইচিছে যিধৰণে আচলতে টেকনলজি ব্যবহার করে যে যি ধরনের এপস ব্যবহার করে তেওঁলোকে নিজে নিজে আসলতে বনোয়া সেই কিছু এপস বা যিসমূহ সাধারণ লোকে ব্যবহার নকৰা বহু এপসর জড়িয়ে অসম তথা উত্তর পূবত সদস্যভর্তি পুঁজি অর্থাৎ টার্গেট করে লৈছে এখন রাডার বনাই লৈছে আর সেই রাডারত নজর রাখিছে কাক আকৃষ্ট করিব পাৰি তেনেকুৱা ধরনের হয়তো ব্লু প্রিন্ট রচনা করেছে সেইখিনি আমি অনুমান করিব পাৰো অন্তত বীরিণ সি কোনো এলাপেচা স্থান নহয় আইআইটি গুৱাহাটী এখন আগশাৰীৰ শিক্ষা প্ৰতিষ্ঠানৰ পৰা এজন আই আই টি গুৱাহাটীৰ ছাত্ৰ তসিফ আলী ফাৰুকীক যিহেতু আইচিছৰ পতাকা লৈ আইচিছৰ প্ৰতি সমৰ্থন মুকলিকৈ জনাই গ্ৰেপ্তাৰ কৰাৰ যিটো ঘটনা সেয়া কিন্তু স্বাভাৱিকতে ভাবিবলগীয়া বা ভবাই তোলা ঘটনা এটা আৰু লগতে এতিয়া প্ৰসংগ যে আৰু কিমানজন জড়িত হৈ থাকিব পাৰে নিশ্চয় গীত আছিল যে এছ টি এফৰ প্ৰাথমিক যি অনুসন্ধান সেই অনুসন্ধান সেই কথাটো স্পষ্ট হৈছে যে কেৱল যে তসিফ আলী ফাৰুকীয়ে যে আচলতে আই আই টি এগৰাকী ছাত্ৰই যে আচলতে আইচিছৰ প্ৰতি কেৱল তেওঁৱে যে সমৰ্থন দিছে তেনে নহয় তেওঁৰ লগত আৰু কোন আছে শ্লিপাৰ চেল হিচাপে আচলতে ক'ত কাম কৰি আছে গুৱাহাটী আই আই টিত আছে নে অন্য যিসমূহ স্থান উচ্চ শিক্ষাৰ প্ৰতিষ্ঠান সেইসমূহতো এনেধৰণে শ্লিপাৰ চেল হিচাপে একাংশ ছাত্ৰই আচলতে কাম কৰি আছে নেকি আৰু দ্বিতীয়তে সেই কথাটো যিটো কথা মই কৈ গৈছোঁ যে কালি যিখন আছে উচ্চস্তৰীয় বৈঠক হৈছে সেই বৈঠকত আচলতে বহুকেইজন শীৰ্ষস্থানীয় বিষয়াই এটা কথা সিদ্ধান্তত উপনীত হৈছে যে এনেধৰণৰ যিধৰণৰ এপছ বা অনলাইনৰ মাধ্যমেৰে যিধৰণে আই চি চিয়ে আচলতে সদস্যভৰ্তি কামটো কৰিছে এই ক্ষেত্ৰত জনা অসম আৰক্ষীৰ বিভিন্ন ঠাইত
কাম কৰি থকা একাংশ টেকনলজিৰ জ্ঞান থকা একাংশ অসম আৰক্ষীৰ জোৱানক এই কামখিনিৰ কাৰণে আছে হায়াৰ কৰি অনাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যিয়ে এনেধৰণৰ এপছৰ বিষয়ে জ্ঞান থাকিব যি ধৰণে আইচিছে যি ধৰণে এটা কোড তেওঁলোকে কোড ব্যৱহাৰ কৰি কথা পাতে বা তেওঁলোকৰ কোডত তেওঁলোকে মেছেজৰ আদান প্ৰদান কৰে সেইসমূহ যাতে তেওঁলোকে দেখা মাত্ৰ এই সকলো ৰেকৰ্ড কৰিব পাৰে ট্ৰান্সক্ৰিপ্ট কৰিব পাৰে তাৰ বাবে আচলতে কিছু হয়তো ব্যৱস্থা আৰক্ষীয়ে লৈছে ক'ব পাৰি বিৰিঞ্চি যে আৰক্ষীয়ে নিজৰ কৌশল সলনি কৰিবলগীয়া হৈছে বা আৰক্ষীয়ে কৰিব কৌশল সলনি কৰিব লাগিব যাতে এই ধৰণৰ ঘটনা ৰোধ কৰিব পৰা যায় বা ক'ত ক'ত শ্লিপাৰ চেল হিচাপে কোন কোন আইচিছৰ প্ৰতি আকৰ্ষিত হোৱা কোনোবা এটা যুৱক বা যুৱক প্ৰজন্মৰ কোনোবা আছে নেকি নিশ্চয়কৈ তেওঁলোকক বিচাৰি উলিওৱাটো আৰক্ষীৰ বাবে এটা ডাঙৰ প্ৰত্যাহ্বান হৈ পৰিব কিন্তু এতিয়া লক্ষণীয় বিষয়টো হৈছে ধুবুৰীত যিধৰণে আই এছ আই এছৰ শীৰ্ষ নেতা ধৰা পৰিলে আৰু তাৰ পিছতে আই আই টি গুৱাহাটীৰ এই ছাত্ৰজনৰ এই পোষ্ট কানেকশ্যন কি ধৰণে দেখা যায় আৰু স্বাভাৱিকতে সন্দেহ সকলোৰে হ'ব যে আৰু নিশ্চয়কৈ জড়িত হৈ থাকিব পাৰে কোনো কোনো নিশ্চয় গীত আছে এই সমগ্ৰ বিষয়টোক লৈ যি তদন্তকাৰী সংস্থা আছে ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থাই প্ৰতিনিয়ত আচলতে অসমত এই বৰ্তমান এই অসমত কি ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে বা যিসমূহ তেওঁলোকে এই দুই নেতাক যেতিয়া আই চি চিৰ নেতাক যেতিয়া গ্ৰেপ্তাৰ কৰিছিল তেতিয়া তেওঁলোকৰ হাতৰ পৰা পোৱা তথ্য একাংশ যুৱকৰ ফোন নম্বৰ একাংশ মেধাৱী ছাত্ৰৰ ফোন নম্বৰ তেওঁলোকে পাইছে সেইসমূহ ট্ৰেক কৰি বহু আচলতে তথ্য লাভ কৰিছে সেই তথ্য লাভ কৰাৰ পাছতে আচলতে সমগ্ৰ ভাৰতবৰ্ষৰ যিসমূহ তদন্তকাৰী সংস্থা আছে সকলোৱে আচলতে হাহাকাৰ লাগিছে কিয়নো তেওঁলোকে বিভিন্ন পদ্ধতিৰে আচলতে সেইসমূহ যিসমূহ পদ্ধতি ব্যৱহাৰ কৰে সেইসমূহ অসম আৰক্ষীৰ সেইসমূহ টেকনলজি আছিল এই মুহূৰ্তলৈকে আচলতে ঢুকি পোৱাগৈ নাই সেইসমূহৰ বিষয়ে এতিয়া তেওঁলোকে পুনৰ প্ৰশিক্ষণ ল'ব লাগিব নাইবা কোনো আই আই টি বা অন্য স্থানৰ পৰা তেওঁলোকে কিছু বস্তু তেখেতসকলে সেইসমূহ সংগ্ৰহ কৰিব লাগিব তেতিয়াহে সেইসমূহ যিসমূহ আই চি চি এটা ব্যৱহাৰ কৰি আছে কিছুমান এপছ অনলাইন কিছুমান মাধ্যম সেইসমূহৰ বিৰুদ্ধে বাবে আচলতে অসম আৰক্ষী তেনেধৰণৰ এটা যে পৰ্যায়ৰ সন্মুখীন হ'ব অসম আৰক্ষী আচলতে ভবা নাছিল এই ক্ষেত্ৰত সেই সকলোখিনি যেতিয়া তথ্য পোহৰ লৈছে যে ধুবুৰী বা গুৱাহাটী মহানগৰীৰ পৰা চলা এনেধৰণৰ যিসমূহ অনলাইন মাধ্যমৰ ব্যৱস্থা সেই ব্যৱস্থাসমূহ ৰোধ কৰিব পৰাকৈ এতিয়া অসম আৰক্ষী যথেষ্ট ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে তেওঁলোকে সিদ্ধান্ত যিটো গ্ৰহণ কৰিছে যাৰ বাবে তেওঁলোকে এন আই এৰ লগত কথা পাতি আছে দিল্লীৰ লগত সঘন যোগাযোগত আছে কেনেধৰণে এইসমূহ তছিফ আলী ফাৰুকীৰ কথালৈ যদি আহোঁ তছিফ আলী ফাৰুকীয়ে খোজকাঢ়ি গৈ থকা অৱস্থাত হাজত কৰাত হ'ল বা তাৰপিছত এছ টি এফৰ এতিয়া জেৰা সন্মুখীন হৈ গ্ৰেপ্তাৰ কৰিছে আদালতত চাগে হাজিৰ কৰাব কিছু সময় পিছতে তছিফ আলী ফাৰুকীয়ে কি ধৰণৰ কথা বতৰা কৈছে কিবা তেনেকুৱা কিবা কথা আৰক্ষীৰ ফালৰ পৰা এছ টি এফৰ ফালৰ পৰা আপোনাৰ হাতত পৰিছেহি নেকি লগতে তছিফ আলী ফাৰুকী সন্দৰ্ভত তেওঁৰ সতীৰ্থ যিসকল ছাত্ৰ তেওঁলোকে কিবা গুৰুত্বপূৰ্ণ তেওঁলোকে মন্তব্য দিছে নেকি নিশ্চয় কিন্তু আছে কিছু সময় পূৰ্বে এগৰাকী তছিফ আলী ফাৰুকীক স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ গৈছে আৰু স্বাস্থ্য পৰীক্ষাৰ অন্তত তেওঁক আদালতত হাজিৰ কৰি পুনৰ এছ টি এফে জিম্মাত ল'ব আৰু এগৰাকী তছিফ আলীক যেতিয়া ইয়াৰ এছ টি এফৰ কাৰ্যালয়ৰ পৰা ওলাই গৈছিল তেতিয়া আমি প্ৰশ্ন সুধিছিলোঁ যে কেনেধৰণে আছিল আই চি এছৰ প্ৰতি তেওঁ আকৰ্ষণ তেওঁ এটা কথা কৈছে যে মই এই মুহূৰ্তলৈকে আই চি এছত যোগদান কৰা নাই কিন্তু আই চি এছৰ প্ৰতি তেওঁৰ সমৰ্থন আছে এই ধৰণৰ এটা কথা কৈছে আৰু যিসমূহ আচলতে তেওঁৰ সতীৰ্থ ছাত্ৰ বা যিসমূহ যাৰ কাৰ কাৰ লগত তেওঁ যোগাযোগ আছে এই সকলোখিনি ক্ষেত্ৰত এছ টি এফৰ এটা উচ্চ পৰ্যায়ৰ দলে সেইসমূহ নিৰীক্ষণ কৰি আছে আৰু হয়তো তেওঁৰ কোঠাত তেওঁ যিটো হোষ্টেলত আছিল সেই হোষ্টেলৰ কোঠাত হয়তো অভিযান চলাব তেওঁৰ যিহেতু লেপটপ থাকিব পাৰে আৰু বিভিন্ন হয়তো গুৰুত্বপূৰ্ণ নথি পত্ৰ যিসমূহ আপত্তিজনক নথি পত্ৰ হয়তো থাকিব পাৰে আই চি এছ সম্বন্ধীয় সেই সকলোখিনি এছ টি এফৰ দলে সেইখিনি জব্দ কৰিব আৰু পৰৱৰ্তী সময়ত সেই তেওঁৰ যদি কাৰোবাৰ লগত কোনো ছাত্ৰৰ লগত যদি যোগাযোগ আছে সেইসমূহ ছাত্ৰও আচলতে তদন্তৰ আওতালৈ আহিব বা সোধ পোছ কৰিব কিন্তু এই ক্ষেত্ৰত এতিয়া বৰ্তমান সময়ত এছ টি এফৰে তেওঁক স্বাস্থ্য পৰীক্ষাৰ কৰি আদালতৰ হাজিৰ কৰি যেতিয়া জিম্মাত ল'ব তাৰ পাছত সেই সকলোখিনি কথা পোহৰলৈ আহিব অৰ্থাৎ এতিয়া আৰক্ষীয়ে সোধা পোছা কৰি আছে তাৰ মাজতে যেতিয়া স্বাস্থ্য পৰীক্ষা কৰিবলৈ লৈ যোৱা হৈছিলে তেতিয়াও কিন্তু নিজৰ সমৰ্থন বা নিজৰ স্থিতিত অটল হৈ আছে যে তেওঁ সমৰ্থন কৰে আই এছ আই এছক ফাৰুকীৰ মন্তব্য নিজৰ স্থিতিত অটল নিশ্চয় গীত আছিল তেওঁৰ আচলতে তেওঁৰ মুখৰ যি আছে অৱয়ব আছিল সেই অৱয়ব তেওঁ আচলতে গম পোৱা তেওঁৰ অভিব্যক্তি সেই যিটো কোনো লোকে যদি কিবা এটা আচলতে ভুল কৰে তেওঁ নিশ্চয়কৈ সেই সময়ত মুখৰ অভিব্যক্তিৰ পৰা গম পোৱা যায় যে তেওঁ যথেষ্ট অনুতপ্ত হোৱা কিন্তু এইজন
ফারুকি আসলে কোনো ধরনের অনুতপ্ত হওয়া নাই, বরং যদি স্থিতি কালি সেই পোস্টটু কৈছিল বা সোশ্যাল মিডিয়াত যিধরণে আইসিসৰ প্রতি সমর্থন আগবাইছিল বা এটা গ্রেপ্তার হওয়ার পাছতো সেই অভিব্যক্তি আসলে সলনি হওয়া নাই, পূর্ব স্থিতির অটল আছে। ইয়ারপরে আসলে জানা যায় আইসিসৰ সেই নেতায় মূরত আসলে কেনে ধরনের সেই বীজটু সুমাই দিয়া হয়, ভারত বিরোধী যি ধরনের স্থিতি লোবর কারণে মগজুত যি ধরনের আসলে ক্রিয়া করে, সেই যুক্ত ভাষণ শুনে আছে আইসিসৰ যুক্ত নেতায় দিয়ে ভাষণ, সেই ভাষণ সমূহ একটা অনলাইন মাধ্যমে মোবাইল বা যুক্ত লেপটপ ব্যবহার করে তালো সেই সময় ভাষণ শুনে শুনে আসলে আইসিসৰ প্রতি আসক্ত হয়। কিন্তু এই ক্ষেত্রে এইজন তোসিফ আলী ফারুকিও তার ব্যতিক্রম নয়, মুখের অভিব্যক্তি সেই অভিব্যক্তি সলনি হওয়া নাই, এই মুহূর্ত অটল আছে যে আইসিসক সমর্থন করে, কিন্তু একটা কথা কিছু এই মুহূর্তলকে যে যোগদান করা নাই কিন্তু সমর্থন করে, আর যি আইএসআইএস বিশ্ব ট্রাক বা বিশ্বর বিভিন্ন ঠাইত সন্ত্রাসবাদী সংগঠন হিসাবে আইএসআইএসক গণ্য করা হয়, চিহ্নিত করা হয়েছে, তেনে পরিপ্রেক্ষিত আইএসআইএসৰ গতিবিধি ভারত শেহতিয়াকৈ দেখা গৈছে যে কিছু কিছু স্থানত কিছু যে আইএসআইএস এখন রোডম্যাপ তৈরি করেছে, কিছু ব্লু প্রিন্ট তৈরি করেছে, আর ইয়ার ভিতর এই ধরনের এজন ছাত্র আইএসআইএসক সমর্থন করা যদিও বা দাবি করেছে ছাত্রজন এতিয়ালৈকে যোগদান করা নাই, কিন্তু গোটেই বিষয়টো খুব গুরুত্বপূর্ণ। আইআইটি গুয়াহাটির ফালপা নিশ্চয়কৈ আর কিছু শেহতিয়া প্রতিক্রিয়া লাভ করব পৰা যাব বীরেণ সি, লগতে ছাত্র ছাত্রী লগত সতীর্থ আন কোনো বা কিবা কয় নেকি সেয়াও খুব গুরুত্বপূর্ণ হব। কিন্তু এটা প্রশ্ন যে আপুনি কৈ আছে যে অনলাইনৰ জৰিয়তে কিছু লিংক পায়, কিছু তেনেকৈ আইএসআইএসৰ নেতার ভাষণ শুনে আইসিসৰ প্রতি সংগঠনটোৰ প্রতি আকৃষ্ট হয়, বা তেনেকৈ হয়তো কিছু সংগঠনের নেতায় আইসিসৰ হয়তো যোগাযোগ করে, এই যে গোটেই প্রক্রিয়া কেনেকুৱা ধরনের মোবাইল এপ ব্যবহার করা হয় তেওঁলোকৰ সেই ব্যক্তিগত লেপটপলৈ বা ব্যক্তিগত যিবোৰ হাতে হাতে আমাৰ ফোন থাকে তালৈকে সেইবোৰ পঠিওৱা হয়, কেনেকৈ আচলতে বাছনি কৰা হয় বা কেনেকৈ সেই লিংকবোৰ এওঁলোকে পায়? নিশ্চয় গীতা সেইটো এটা অতি গুৰুত্বপূৰ্ণ কথা, এইখিনিত এটা কথা ক'ব লাগিব, আচলতে আইচিছে এই মুহূৰ্তত যিসমূহ যুবক বা যিসমূহ মেধাবী ছাত্ৰক আচলতে টার্গেট কৰিছে দেখা পোৱা গৈছে, সেয়া হৰিশ ফাৰুকীয়ে হওক বা এইগৰাকী তোসিফ ফাৰুকীয়ে হওক বা অনুৰাগ সিঙে হওক, তেওঁলোক একো একোজন উচ্চ শিক্ষিত আচলতে যুব, আর আইসিসৰ পৰা এই যিসকল আচলতে আইআইটি হওক বা অন্য স্থানৰ যিসকল মেধাবী ছাত্রক আচলতে আইসিসৰ যোগদান দিয়ে তেওঁলোকৰ দ্বারা আচলতে যিকোনো অনলাইন এপ আচলতে প্রস্তুত করে, আর সেই প্রস্তুত করা অনলাইন এপসমূহ আচলতে মেলি দিয়ে তেওঁলোক সেই যিসমূহ ছাত্র বা যিসমূহ আইসিসৰ প্রতি আকর্ষণ বাঢ়া যিসমূহ আচলতে যুবক আছে তেওঁলোকক সেই এপসমূহ যোগান ধরা হয়, আৰু যিসমূহ এপছ আচলতে জনসাধারণে খুব কমকৈ ব্যৱহাৰ কৰে তেনেধৰণৰ এপছ বাছি লয়, সেই এপসমূহ যেতিয়া তেওঁলোকে ডাউনলোড কৰি ল'ব নিজৰ মোবাইলত বা তেওঁলোকৰ লেপটপত, তেতিয়া সেই অনলাইন এপৰ জৰিয়তে আচলতে বিভিন্ন ধৰণৰ তেওঁলোকলৈ সেই প্ৰৰোচনামূলক ভাষণ বা আইচিছৰ অৰ্থাৎ আকৰ্ষণ কৰিবলৈ চেষ্টা কৰে, আৰু যি দুই চাৰিজনে আকৰ্ষিত হয় তাৰপিছতে এই ধৰণৰ গতিবিধি সম্ভৱতঃ আৰম্ভ হৈ যায়। এতিয়া লক্ষণীয় হ'ব যে আৰু কোনোবা ইয়াত জড়িত হৈ আছে নেকি, আৰু কাৰোবাৰ তেনেকুৱা সমৰ্থন আছিল নেকি আইচিছৰ প্ৰতি, বিশ্ব ট্ৰাক আইচিছৰ প্ৰতি। নিশ্চয়কৈ অসম আৰক্ষীৰ বাবে শেহতীয়া কিন্তু এইটো এটা নতুন মূৰৰ কামোৰ হৈ পৰিছে আইএসআইএস, অসম আৰক্ষীয়ে স্পেচিয়েল টাস্ক ফৰ্চে ইতিমধ্যে কিছু ৰণকৌশল অৱলম্বন কৰিছে, কিছু নতুন টেকনলজিকেলি কিছু কথা তেওঁলোকে আগবঢ়াই লৈ গৈছে, লক্ষণীয় হ'ব এই বিষয়টোত তদন্ত আৰক্ষীয়ে কি ধৰণে আগবঢ়াই লৈ যায়। বীৰেণ সাহেব, পৰৱৰ্তী সময়ত অধিক জানিম, আপোনাৰ পৰা এই মুহূৰ্তত বিদায় লৈছো, ধন্যবাদ। আর অপরাধনামা আন এক ব্রেকিং নিউজ, তেজপুরত এডিসির সরকারি বাহন হয়েছে চুরি, পুনের কোথাও তেজপুরত এডিসির সরকারি বাহনেই চুরি হয়েছে, নিশা এডিসি রাজবরুয়ার বাহন চুর করলে, ঘর চৌহদত রখাই থাকা বাহন চুরে নিলে, বলেরো বাহন আছিল, চুরে চুর করেছে বলেরো বাহন এডিসির, এডিসির বাহন চুরিক তীব্র চাঞ্চল্য হয়েছে, যথেষ্ট নিরাপত্তা থাকা এটা অঞ্চল নিতান্তই সকলে অনুমান করব পারে, আরক্ষী চ্যালেঞ্জ বা আরক্ষী তাদের উপস্থিতি থাকে, তাত পহরা থাকে, কিন্তু আরক্ষীক চ্যালেঞ্জটি এডিসির গাড়ি চুরি করেছে, মর হাঁহি চুরে এইবার তেজপুরত এডিসির সরকারি বাহন চুরি করবলে সাহস করলে, নিশা এডিসি রাজবরুয়ার বাহন চুর করা হয়েছে, ঘর চৌহদরপা চুরে নিছে বলেরো বাহন, এডিসির বাহন চুরিক তীব্র চাঞ্চল্য, স্বাভাবিকতে আরক্ষীক যে চ্যালেঞ্জ দি গেছে আর এডিসির গাড়ি চুর করে এই ধরনের চ্যালেঞ্জ দিছে আরক্ষীক চুরে। এই মুহূর্তে আমি তেজপুর আমার সাংবাদিক হেমন্ত নাথর সঙ্গে ফোন যোগে সংযুক্ত হয়েছো, হেমন্ত, আরক্ষীর বাবে বড় লাজ লগা বিষয়টা নহবনে, কেন তেজপুরত এইবার এডিসি সরকারি বাহন চুর করলে চুরে? নিশ্চিতভাবে গীতাশ্রী, যা নিশা সংঘটিত যে গাড়ি চুরি ঘটনা, সেই গাড়ি চুরি ঘটনায় তেজপুর আরক্ষী ফুপুলা স্বরূপ উদঙাই ধরেছে, কেন এগারী অতিরিক্ত আয়ুক্তর গাড়ি
চৰকাৰী বাহন যদি চুৰে চুৰি কৰে তে সৰ্বসাধাৰণৰ বেলিকা কি হব সেই প্ৰশ্ন উত্থাপিত হৈছে। আৰু কিয়নো আমি উল্লেখ কৰিম, শোণিতপুৰ অতিৰিক্ত আয়ুক্ত ৰাজবৰুৱা তেখেত চৰকাৰী বাসভৱনৰ পৰিৱৰ্তে তেখেতে তেজপুৰ পৰুৱা যি মাতৃ আৰু কইনা শিশু চিকিৎসালয় আছে তাৰ সমীপত তেওঁ এটা ভাড়া গৃহত আছিলে পৰিয়াল লৈ, আৰু তাৰ পৰাই নিশা যি চৰকাৰী বলেৰো বাহনখন আছিল তেওঁ ব্যৱহাৰ কৰে, সেই বাহনখন চুৰে লৈ উদ্ধাৰ হয় আৰু পুৱা সেই ঘটনা পোহৰলৈ আহে। আৰু এই মুহূৰ্তত তেজপুৰ আৰক্ষী সেই চুৰি বাহনৰ সন্ধানত নামি পৰিছে যদিও অদ্যপি কোনো সন্ধান উলিয়াব পৰা নাই। কিন্তু লক্ষণীয় কথাটো হৈছে এগৰাকী অতিৰিক্ত আয়ুক্তৰ যদি বাহন চুৰি কৰি লৈ যাবলৈ সক্ষম হয় তেনেস্থলত নিশ্চয়কৈ, যিহেতু এডিচিৰ বাসগৃহ তেওঁৰ ঘৰত নিশ্চয়কৈ তেওঁৰ ঘৰৰ চৌহদৰ পৰা গাড়ীখন চুৰ হৈছে, তেওঁৰ ঘৰত নিশ্চয়কৈ পহৰাৰ ব্যৱস্থাও থাকে, নিশ্চিতভাৱে নিৰাপত্তাৰক্ষী থাকে এগৰাকী যিহেতু অতিৰিক্ত আয়ুক্ত, গতিকে তেওঁৰ নিৰাপত্তাৰক্ষী থাকে। আৰু কিদৰে সেই বাহনখন লৈ গল সেয়াও এক ডাঙৰ প্ৰশ্ন, গতিকে আৰক্ষীয়ে এই মুহূৰ্তত তদন্ত অব্যাহত ৰাখিছে। হয়তো তদন্তত গাড়ীখন উদ্ধাৰ হ'ব, কিন্তু উদ্ধাৰ হোৱাৰ পূৰ্বে যি চুৰি হ'ল এই ঘটনাই কিন্তু বিশেষ তাৎপৰ্য বহন কৰিছে গীতাশ্ৰী। নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছো হেমন্ত, আমাক আপডেট জনালে আপুনি। এডিচিৰ ঘৰত ৰখাই থোৱা বলেৰ বাহনখন চৰকাৰী বাহনখনেই এবাৰ চুৰে চুৰ কৰি নিলে, ঘটনাটো তেজপুৰৰ। আৰু এই ঘটনাৰ পিছতে স্বাভাৱিকতে আৰক্ষীৰ ভূমিকাৰ প্ৰতি বহু প্ৰশ্ন উত্থাপন হৈছে আৰু আৰক্ষীক সমালোচনা কৰিছে বিভিন্নজনে। আৰু অৱশেষত স্বগৃহত উপস্থিত হৈছে আলফা স্বাধীনে অপহৰণ কৰা গহপুৰৰ চন্দন নাৰ্জাৰী। 37 দিন আলফা স্বাধীনৰ কেম্পত কটাই অৱশেষত নিজ ঘৰত উপস্থিত হোৱাত চন্দনৰ আত্মীয়ৰ মাজত আনন্দৰ বন্যা। 17 ফেব্ৰুৱাৰীতে লিডুৰ কয়লা খনিৰ পৰা আলফা স্বাধীনে অপহৰণ কৰিছিল চন্দন নাৰ্জাৰীক। চন্দনৰ লগতে আলফা স্বাধীনে অপহৰণ কৰিছিল কয়লা খনিৰ মহৰী জ্ঞান থাপা আৰু লেখক বৰা। আলফা স্বাধীনৰ কব্জাৰ পৰা মুকলি হৈ আহি ভয়ংকৰ অভিজ্ঞতাৰ কথা বৰ্ণনা কৰিছে চন্দন নাৰ্জাৰীয়ে। যাওঁতেতো ফাৰ্ষ্টত উঠালে, উঠাই পেলাই শুই থাকোঁতে উঠালে, উঠাই পেলাই লৈ গ'ল, লৈ পেলাই এটা জংঘলত সোমাই দিলে। তাৰপিছত যি পাহাৰ উঠিলে উঠিলে আৰু উঠিয়ে আছে আৰু। তাৰপিছত কেইদিন? 5 দিনমান লাগিছে। 5 দিন লাগিছে। আপুনি কি কাম কৰিছিলে? মই তাত ফকলেন চলাই আছিলোঁ। ফকলেন চলাইছিলে? কিয় লৈ গ'ল আপোনালোকক? সেইটোতো ক'ব নোৱাৰি, কিন্তু লৈ গৈছে আৰু। কিমানজন যুৱক আহিছিলে? এতিয়া 7 জন আহিছিলে। 7 জন সেনাৰ পোচাকত আহিছে? 6 জনটো সেনাৰ পোচাকত আৰু এজনটো চিভিল। চিভিলত? আপোনালোক 5 দিন গৈ পেলাই ক'ত পালাগে? তাত এটা খেতিত থলে আমাৰ। হয়। খেতিত থলে, তাৰপিছত এদিনৰ পাছত আৰু এক জেগাত লৈ গ'ল, একদম ভিতৰত লৈ গ'ল আৰু, পাহাৰৰ মাজত থৈ দিলে লৈ। তাৰপিছত তাত 1 সপ্তাহমান থাকি আৰু বেলেগত থৈছে আৰু, ত্ৰিপালৰ টেণ্ট বনাই পেলাই থৈ দিলে। ত্ৰিপালৰ টেণ্ট বনাই থৈছে। খোৱা বোৱা কি দিয়ে? খোৱা মানে ভাত দাইল আলু এইটোৱে আৰু, মাছ মাংস দিয়ে। দিনত কেইবাৰ দিয়ে? দুবাৰ দিয়ে। 7টাত দিয়ে ৰাতিপুৱা আৰু দুপৰীয়া 2টাত। তেওঁলোকে কি ভাষাত কথা পাতে? প্ৰায় নাগামিছত। বুজি পায় নে আপোনালোকে? নাগামিছ ইমান বুজি নাপাওঁ। অসমীয়া ল'ৰা আছিল নেকি তাত? অসমীয়া 1-2টা পাতে। দিল্লীত যুৱতীক ভয়ংকৰ আক্ৰমণৰ ঘটনা ঘটিছে। আক্ৰমণৰ ঘটনাটোত জড়িত যুৱকক গ্ৰেপ্তাৰ কৰিছে ইতিমধ্যে দিল্লী আৰক্ষীয়ে। ধৃত 22 বছৰীয়া যুৱকজন আমান 22 মাৰ্চত সংঘটিত হৈছিল এই আক্ৰমণৰ ঘটনা। এই আক্ৰমণৰ ঘটনাটোৰ পিছতে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। যুৱকজনে এখন কটাৰীৰে অতি নৃশংসভাৱে আক্ৰমণ কৰিছিল এগৰাকী যুৱতীক। CCTVয়ে ধৰি ৰাখিছিল আক্ৰমণৰ সেই শিহৰণকাৰী দৃশ্যবোৰ। মিজোৰামত অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰা হৈছে। চাম্পাই জিলাৰ জখুৱা থাৰত উদ্ধাৰ কৰা হৈছে মাৰণাস্ত্ৰৰ ভাণ্ডাৰ। মেগজিনৰ সৈতে উদ্ধাৰ কৰা হৈছে M4 এছল্ট ৰাইফল, এটা জাৰ্মান পিষ্টল, 2 ডাবল বেৰেল ৰাইফল, 2 ছিংগল বেৰেল ৰাইফল, 20 জাই 5.56 mmৰ আৰু 6 জাই 9 mmৰ পিষ্টলৰ গুলী। ইফালে আছাম ৰাইফলছ আৰু মিজোৰাম আৰক্ষীয়ে কিছু খবৰ লাভ কৰাৰ পিছতে যুটীয়াকৈ অভিযান চলাইছিলে আৰু তাতেই মিজোৰামৰ চাম্পাই জিলাৰ পৰা এই ঠাইডোখৰৰ পৰা জখুৱা থাৰত উদ্ধাৰ কৰিছে বৃহৎ অস্ত্ৰ ভাণ্ডাৰ। মিজোৰামৰ ঘটনা, মিজোৰামত অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰক লৈ আচলতে প্ৰতিক্ৰিয়া দেখা গৈছে, কিয়নো সন্মুখত নিৰ্বাচনো আছে। নিৰ্বাচনৰ সন্মুখত এই অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰা হৈছে চাম্পাই জিলাত আৰু জখুৱা থাৰত উদ্ধাৰ কৰা হৈছে এই মাৰণাস্ত্ৰখিনি। মেগজিনৰ সৈতে একেলগে উদ্ধাৰ কৰা হৈছে M4 এছল্ট ৰাইফল, লগতে এটা জাৰ্মান পিষ্টল, 2 ডাবল বেৰেল ৰাইফল, 1 ছিংগল বেৰেল ৰাইফল, 2টা ইফালে কেইবাজাই গুলী উদ্ধাৰ কৰা হৈছে।
আসাম রাইফলস আর মিজোরাম আরক্ষী একালগে যুটিয়াক অভিযান চলায় এই অস্ত্র শস্ত্রখিনি জব্দ করবলে সক্ষম হয়েছে। ইয়ার সহ বিদায় লম, নমস্কার।